হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আগৰ ভিডিঅ'ত কৈছিলোঁ যে এইবাৰ আমি এখন নতুন কিতাপৰ পৰা কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম ছ' এইখন হৈছে সেই কিতাপখন আৰু ইয়াৰ পৰা আজি আমি আহি থকা আমাৰ এক্সামবিলাকৰ বাবে ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰখিনি ডিচকাছ কৰিম চ' বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ এই চিৰিজটোৰ ফাৰ্ষ্ট ভিডিঅ'টো আমি অসমৰ ছেকশ্যনটোৰ পৰাই ষ্টাৰ্ট কৰিম আৰু আজি আমি ডিচকাছ কৰিম অসমৰ সাহিত্য সংস্কৃতিৰ বিষয়ে এই ছেকশ্যনটোত আপোনালোকৰ ডাইৰেক্ট কুৱেশ্যন এনচাৰখিনি দিয়া আছে চ' ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া চুটিগল্পৰ ৰচক কোন ইয়াৰ উত্তৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱা নেক্সট কুৱেশ্যন আছে প্ৰথম কথা কবিতাৰ ৰচক কোন ইয়াৰ উত্তৰ হৈছে যতীন্দ্ৰনাথ দুৱাৰা ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে অসমৰ পুৰণি নাম কি কামৰূপ বা প্ৰাগজ্যোতিষপুৰ ইয়াৰ উত্তৰ ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে প্ৰাচীন কামৰূপৰ চাৰিটা ভাগ কি কি ইয়াৰে উত্তৰ হৈছে ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সৌমাৰপীঠ নেক্সট কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া অনাতৰ নাট কোনখন হয় ইয়াৰ উত্তৰ হৈছে বীন বৰাগী ইয়াৰ পিছত আছে প্ৰথম অসমীয়া গল্প সংকলন সেইখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ সুৰভী ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া ভ্ৰমণ কাহিনী কোনখন ইয়াৰ উত্তৰ হৈছে বিলাতৰ চিঠি আৰু এইখন লিখিছে ইয়াৰে লেখক হৈছে জ্ঞানদাভীৰাম বৰুৱা নেক্সট কুৱেশ্যনটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম আৰু লেখকৰ নাম কি ইয়াৰ উত্তৰ হৈছে মৃত্যুঞ্জয় আৰু এইখন লিখিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই নেক্সট কুৱেশ্যনটো হৈছে সাহিত্য একাডেমী পুৰস্কাৰ পোৱা অসমীয়া পুথিখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে বনফুল আৰু ইয়াৰ লেখক আছিল যতীন্দ্ৰনাথ দুৱৰা ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম মহিলা আলোচনী কোনখন ইয়াৰ উত্তৰ হৈছে খৰ জেউতি আৰু ইয়াৰ সম্পাদক আছিল কমলালয়া কাকতি ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে সাহিত্য একাডেমী পুৰস্কাৰ পোৱা প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে ইয়াৰুইংগম আৰু ইয়াৰ উত্তৰ লিখক হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ইয়াৰ পিছত আছে জ্ঞানপীঠ বঁটা পোৱা দ্বিতীয়গৰাকী সাহিত্যিকৰ নাম কি ইয়াৰ উত্তৰ হৈছে ডক্টৰ মামনি ৰয়চম গোস্বামী নেক্সট আছে অসমৰ সাহিত্যৰথী কোন ইয়াৰ উত্তৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱা নেক্সট আছে অসমৰ উপন্যাস সম্ৰাট কোন ইয়াৰ উত্তৰ হৈছে ৰজনীকান্ত বৰদলৈ ইয়াৰ পিছত আছে দুহেজাৰ তিনি চনত অসম সাহিত্য বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী কোন ইয়াৰ উত্তৰ হৈছে নিৰুপমা বৰগোহাঁই নেক্সট আছে প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে ধৰ্ম পুস্তক আৰু এইখন ছপা কৰি উলিয়াইছিল আত্মাৰাম শৰ্মাই নেক্সট আছে অসমৰ জাতীয় উৎসৱ কি এইটো আমাৰ সকলোৰে জনাই কথা বিহু অসমৰ জাতীয় উৎসৱ ইয়াৰ পিছত আছে অসমৰ এটি প্ৰাচীন কৃষি উৎসৱৰ নাম কি ইয়াৰ উত্তৰ হৈছে আমাৰ মিচিং জনজাতিসকলৰ আলি আই লৃগাং উৎসৱ নেক্সট আছে অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে ল'ৰা বন্ধু আৰু ইয়াৰ সম্পাদক আছিলে কৰুণাভীৰাম বৰুৱা নেক্সট কুৱেশ্যন অসমৰ প্ৰথম ইংৰাজী দৈনিক কাকতখনৰ নাম কি ইয়াৰ উত্তৰ আসাম ট্ৰিবিউন আৰু ইয়াৰ সম্পাদক হৈছে লক্ষ্মীনাথ ফুকন ইয়াৰ পিছত আছে অসমৰ প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হয় ইয়াৰ উত্তৰ হৈছে ঊনৈছশ আঠচল্লিছ চনত আৰু এয়া গুৱাহাটীত স্থাপিত হৈছিল নেক্সট আছে অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে দৈনিক বাতৰি আৰু ইয়াৰ সম্পাদক আছিল নীলমণি ফুকন নেক্সট আছে প্ৰথম অসমীয়া সংবাদ পত্ৰখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে অৰুণোদয় আৰু ইয়াৰ সম্পাদক আছিল ডক্টৰ নাথন ব্ৰাউন নেক্সট আছে অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জী দেৱেন্দ্ৰনাথ বেজবৰুৱাৰ নেক্সট কুৱেশ্যনটো সংস্কৃতৰ পৰা অসমীয়ালৈ অনুিত হোৱা প্ৰথম নাটকখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে শকুন্তলা নেক্সট আছে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰ হৈছে শিৱসাগৰত ঊনৈছশ সোতৰ খ্ৰীষ্টাব্দত নেক্সট আছে আধুনিক যুগৰ প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে পদ্মনাথ গোহাঁই বৰুৱাৰ ভানুমতি নেক্সট হৈছে বিহগী কবি বুলিলে কোন অসমীয়া কবি বুজায় ইয়াৰ উত্তৰ হৈছে ৰঘুনাথ চৌধুৰীক নেক্সট আছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতিজনৰ নাম কি ইয়াৰ উত্তৰ হৈছে পদ্মনাথ গোহাঁই বৰুৱা নেক্সট আছে অসম সাহিত্য সভাই প্ৰকাশ কৰা অভিধানখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে চন্দ্ৰকান্ত অভিধান আৰু আজিৰ ভিডিঅ'টোৰ লাষ্ট কুৱেশ্যনটো হৈছে অসমীয়া ব্যাকৰণক আধুনিক ৰূপ দিওঁ প্ৰথম ব্যক্তি কোন আছিল ইয়াৰ উত্তৰ হৈছে হেমচন্দ্ৰ বৰুৱা এইকেইটা সৰু সৰু কুৱেশ্যন হ'লেও বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' ইয়াৰ পিছত নেক্সট ভিডিঅ'টোতো আৰু বহুতকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যনে আছে সেইকেইটা লৈ আহিম আজি ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ